নমস্কাৰ বন্ধুসকল, মই সুদীপ্ত বৰা আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই জীৱিকাৰ উপায় নামৰ চেনেলটোৰ আন এটা ভিডিঅ'লৈ। আৰু বন্ধুসকল, প্ৰথমতে মই আপোনালোক সকলোৰে আগত মই ক্ষমা বিচাৰিছোঁ, কাৰণ গাহৰি পালক বন্ধুসকলৰ ইমান এটা বেয়া দিনত মই ৰেগুলাৰ গাহৰিৰ ওপৰত আপোনালোকক মই ভিডিঅ' দি যাব পৰা নাই। তাৰ কাৰণে মই দুখিত, কাৰণ সদৌ অসম গাহৰি পালক সন্থা লখিমপুৰ মিটিঙৰ পৰা অহাৰ পাছত মই অলপ নিজে কিডনী ষ্টনৰ প্ৰব্লেমত মই ভুগি আছিলোঁ। গতিকে সেইকাৰণে আপোনালোকক ৰেগুলাৰ মই ভিডিঅ' দি যাব পৰা নাই। বৰ্তমান মই এতিয়া গোলাঘাট যাবলৈ ওলাই আছোঁ, কাৰণ আমাৰ গোলাঘাট জিলাৰ বিভিন্ন বিষয় ববীয়া আৰু বিভিন্ন পালক বন্ধু আহি পেলাই আমাৰ গোলাঘাট টাউনত একগোট হৈছে। কাৰণ সদৌ অসম গাহৰি পালক সন্থাৰ হৈ প্ৰত্যেকখন জিলা কমিটি আমি এখন স্মাৰক পত্ৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ প্ৰেৰণ কৰিব লাগে, জিলা উপায়ুক্ত মহোদয়ৰ যোগেদি। গতিকে এটা মহান উদ্দেশ্য লৈ পেলাই মই গোলাঘাট যাবলৈ ওলাইছোঁ, আৰু বিভিন্ন বিষয়ববী আমাৰ আহি পেলাই তাতে উপস্থিত হৈছে। আমাৰ যিটো বেয়া খবৰ গোলাঘাট জিলাতো, সেই বেয়া খবৰটো আহি পালেহি। গতিকে খুব দুৰ্ভাগ্যজনক। মই গোটেই বিষয়টো আপোনালোকক মই দেখাব চেষ্টা কৰিম। বৰ্তমান গোলাঘাটত কি হৈ আছে সেইটো বিষয়ে মই আপোনালোকক দেখাব চেষ্টা কৰিম। গতিকে ভিডিঅ'টো মই অলপো স্কিপ নকৰাকৈ বন্ধুসকল সকলোৱে চাই থাকিব। এয়া চাওক আমাৰ জিলা পশুপালন আৰু পশু চিকিৎসালয় বিষয়া কাৰ্যালয়। আমাৰ বিভিন্ন জেগাৰ পৰা পালক বন্ধু আহি পেলাই আমাৰ এই অফিচত আজি একগোট হৈছে। এয়া আমাৰ গোলাঘাট জিলা গাহৰি পালক সন্থাৰ সভাপতি বিকু দাপাক ডাঙৰীয়া আমাৰ মাজত আছে। গতিকে তেখেতৰ পৰা আজি জানিব চেষ্টা কৰিম আজি আমাৰ কাৰ্যসূচী কি আছিলে। আমাৰ কাৰ্যসূচী আজি আছিল, যিহেতু এতিয়া বৰ্তমান আফ্ৰিকান সোয়াইন ফিভাৰে যথেষ্ট গাহৰিৰ ক্ষেত্ৰত ভয়াৱহ সৃষ্টি কৰি আছে। গতিকে এইখিনি নিয়ন্ত্ৰণৰ কাৰণে আমি জিলা পশু বিভাগৰ বিষয়া মহোদয়ক আমি অনুৰোধ জনাইছোঁ কেনেকৈ নিয়ন্ত্ৰণ কৰিব পৰা যায়। গতিকে তেখেতে যাৱতীয় ব্যৱস্থা ল'ম বুলি আমাক আশ্বাস দিছে। আৰু ইয়াৰ লগতে কেইদিনমানৰ আগত আমাৰ অসমৰ কৃষিমন্ত্ৰী তথা পশু বিভাগৰ মন্ত্ৰী অতুল বৰা ডাঙৰীয়াই গাহৰি পালকৰ ক্ষেত্ৰত যিটো ক্ষতিপূৰণৰ এটা দৰৰ যিটো তালিকা এটা প্ৰস্তুত কৰি সংবাদমেলৰ যোগেদি ঘোষণা কৰিছে, এইখিনি আমাৰ পালক যথেষ্ট সুবিধ। আৰু তেখেতে যিটো ঘোষণা কৰা তালিকা, এইটো আমি মুঠে সন্তুষ্ট নহয়। গতিকে আমি ভাবিছোঁ যে অতুল বৰা ডাঙৰীয়াই এইটো ক্ষেত্ৰত যথেষ্ট অধ্যয়ন কৰাৰ প্ৰয়োজন আছে বুলি মই অনুভৱ কৰোঁ। গতিকে আমি আজি জিলা উপায়ুক্তৰ যোগেদি আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আমি স্মাৰক পত্ৰ প্ৰেৰণ কৰিছোঁ, যাতে এই পশু বিভাগটিত আমাৰ বিভিন্ন পালক থাকে। গতিকে পালকসকলৰ স্বাৰ্থত কেনেধৰণে পদক্ষেপ ল'লে পালকসকল গ্ৰাম্য অৰ্থনীতিটো হাতত ধৰি ৰাখিব পাৰি তাৰ প্ৰতি লক্ষ্য ৰাখে। তাৰ কাৰণে আজি আমি জিলা উপায়ুক্তৰ যোগেদি আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়ালৈ আমি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। ধন্যবাদ। হয়, আৰু ধন্যবাদ বিকু দাপাক ডাঙৰীয়া। আৰু আমাৰ কাষত আছে আমাৰ গোলাঘাট জিলা গাহৰি পালক সন্থাৰ যুটীয়া সাধাৰণ সম্পাদক ভূপেন গগৈ ডাঙৰীয়া। আমাৰ চৰকাৰৰ ফালৰ পৰা গাহৰি মৰাৰ বাবদ যিখিনি আমাৰ পইচা দিছে, সেইটোৰ বিষয়ত আপুনি কি ক'ব? হয়, আজি গোলাঘাটত যিটো ASF যিটো সংহাৰী ৰোগ ধাৰণ কৰিছে, পদুমণি ব্লকৰ আণ্ডাৰত আজি সৰু বৰকছাৰীত আফ্ৰিকান চুইন ফিভাৰ হৈ বহুতো গাহৰি মৃত্যুমুখত পৰিছে। আৰু যিটো চৰকাৰে মূল্য নিৰ্ধাৰণ কৰিছে, একেবাৰে কম মূল্য নিৰ্ধাৰণ কৰিছে। এটা পোৱালিৰ 2200 টকাকৈ দিছে, আৰু ডাঙৰ পোৱালি আপোনাৰ 15,000কৈ দিছে। এইটোত আমি সন্তুষ্ট হোৱা নাই। তাৰ বাবদ আমি উচিত মূল্য পাবৰ কাৰণে এটা পোৱালিৰ আমি 6,000 টকাকৈ বিচাৰিছোঁ, আৰু আপোনাৰ 4 মাহৰ পোৱালিটো আমি 8,000 বিচাৰিছোঁ, 6 মাহৰ পোৱালিটো 10,000 বিচাৰিছোঁ। আৰু যিখিনি আমাৰ ফেটনিং গাহৰি, সেইখিনি আমি লাইভ ৱেট আমি 200 টকাকৈ বিচাৰিছোঁ। আৰু যিখিনি গাহৰি ধৰক গাভিনী অৱস্থাত মাৰি পেলাই, সেইখিনি আমি 40,000কৈ DC ছাৰহঁতত স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। হয়, ভূপেন গগৈ ডাঙৰীয়াৰো তেখেতৰ ফাৰ্মত আমাৰ যথেষ্টখিনি আপোনাৰ পোৱালি এতিয়া বৰ্তমান আছে। গতিকে আমি প্ৰত্যেকজন পালক বন্ধু চাওক আমাৰ ইয়াতে আহি পেলাই উপস্থিত হৈছেহি। গতিকে প্ৰত্যেকজন পালকেই বিপদৰ সন্মুখীন হৈছে। গতিকে আজি তাৰ কাৰণে আমাৰ প্ৰত্যেকজন পালক নিজৰ কাম এৰি আমি একগোট হৈ পেলাই আমি কিবা এটা তাৰ পৰা যদি সুফল পাব পাৰোঁ বুলি আজি আহি পেলাই আমি ইয়াতে উপস্থিত হৈছোঁহি। এয়া চাওক, বাইদেউ নিজৰ ঘৰৰ কাম এৰি তেখেতৰ এখন সৰুকৈ ফাৰ্ম চলাই আছে। গতিকে এই বাইদেউ আমাৰ লগত আহি পেলাই আজি উপস্থিত হৈছেহি। আমাৰো গাহৰি বহুতখিনি আছে, যে আমি এটা গাহৰিত ধৰক 6,000 7,000 দি পেলাই, আৰু ডিউৰকৰ ধৰক 15,000 বা কিমান হেৰিত ধৰক আপোনালোকে কিনিব লাগে, গোটেই সকলোৱে জানেই, অৱগত সেইটো বিষয়ত। এতিয়া যিটো চৰকাৰৰ ফালৰ পৰা নিৰ্ধাৰণ কৰি দিছে যে মানে আমি চৰকাৰৰ যিটো তাতে নিৰ্ধাৰণ আমি কোনো কাৰণ মানি লোৱা নহ'ব। এই ক্ষতিপূৰণটো যাতে আমাৰ পালকসকলে পাই পেলাই আকৌ যাতে আমাৰ ফাৰ্মখন ভালকৈ আমি চলাই নিব পাৰোঁ, সেইটোৱে আমাৰ ফালৰ পৰা বিচাৰিছোঁ। আমাৰ এইফালে শিৱ ফুকন ডাঙৰীয়া আছে, তেখেত আমাৰ গোলাঘাট জিলা গাহৰি পালক সন্থাৰ কাৰ্যকৰী সভাপতি। গতিকে তেখেতৰ পৰা জানিব অলপ চেষ্টা কৰিম। সৰ্বপ্ৰথমে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু অসম চৰকাৰৰ কৃষি আৰু পশুপালন মন্ত্ৰী মহোদয়লৈ সাদৰেৰে অনুৰোধ জনাইছোঁ যে
একমাত্ৰ ইনকম চ'ৰ্চ হিচাপে নিজেই গঠন কৰি লোৱা গাহৰি পালন এই উদ্যোগটোত এতিয়া যিটো আফ্ৰিকান সোৱাইন ফিভাৰ মহামাৰীয়ে ধ্বংস কৰি পেলাইছে, অনুগ্ৰহ কৰি আপোনালোকে আমাৰ ওপৰত দৃষ্টি ৰাখক, যাতে আমাৰ পালকসকল বিপথে নগৈ আকৌ পুনৰ এই পালনত সম্পূৰ্ণভাৱে নিজকে নিয়োজিত কৰি ৰাখিব পাৰে। ধন্যবাদ। আমাৰ লগত এতিয়া বৰ্তমান আছে আমাৰ গোলাঘাট জিলা গাহৰি পালক সন্থাৰ যুটীয়া সাধাৰণ সম্পাদক কংকন ৰাজখোৱা ডাঙৰীয়া, আৰু তেখেত বৰ্তমান আমাৰ সদৌ গাহৰি পালক সন্থাৰো সাধাৰণ সম্পাদক হয়। নমস্কাৰ। আমাৰ উপৰোক্ত বক্তাসকলে গোটেইখিনিটো ক'লেই ভাল হয়, কিন্তু কথা হ'ল কি মোৰ মানে অসম চৰকাৰৰ প্ৰতি অনুৰোধ, বিশেষকৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত। কথাটো হ'ল কি আমাৰ যিজন এতিয়া পশুপালন মন্ত্ৰী আছে তেওঁ অকমান্য, কোনো কাম নাই, তেওঁ এজন খালী বোলছবিত অভিনয় কৰিব পৰা ব্যক্তিহে। আমাৰ যিখিনি ভেকচিন লাগে CSFৰ ভেকচিন বা ASFৰ যিটো ভেকচিন বাহিৰত ওলালে সেইখিনি, CSFৰ আমাৰ কোৰিয়ান ভেকচিনটো নালাগে, আমাক যিটো ভাৰতত উৎপাদিত ভেকচিন সেইখিনিয়ে লাগে, প্লাছ যিখিনি মানে ASFৰ ভেকচিন সেইখিনি আনি দিয়ক আমাক, আৰু যিখিনি বীজাণুনাশক লাগে সেইখিনি আমাৰ পালকসকললৈ আনি দি আমাক মানে হেৰি কৰিব বুলি মানে সহায় কৰিব বুলি আমি আশা কৰিছোঁ। আৰু এই বিভাগটো যিটো পশুপালন বিভাগ বা কৃষি বিভাগটো যিটো মৃত্যু মুখলৈ গতি কৰিছে বুলি ক'ব লাগিব, সেইটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াৰ দায়িত্ব লৈ পেলাই ইয়াক অলপমান আগবঢ়োৱা কৰিবলৈ আমি অনুৰোধ জনালোঁ তেখেতক। ধন্যবাদ কংকন। সভাপতি ডাঙৰীয়াৰ পৰা আৰু এটা কথা মই জানিব চেষ্টা কৰিম, আমাৰ যিটো বেমাৰ এতিয়া বৰ্তমান হৈছে তাৰ মাজত অকণমান বিতৰ্ক সৃষ্টি এটা হৈ আছে, প্ৰকৃততে আমাৰ গাহৰিৰ দেহত কি হৈ আছে আৰু সেই বেমাৰটো আমাৰ কোনো কাৰণত যে আমাৰ মানুহৰ গালে নিবিয়পে, গতিকে বিষয়টো অকণমান আপোনাৰ মুখে জানিব চেষ্টা কৰিম। হয়, আচলতে অকণমান কিছু দিনৰ আগত সংবাদদাতাসকলে হয়তো চাগে বিষয়বস্তুটো সম্পূৰ্ণভাৱে অধ্যয়ন নকৰাৰ বাবে ভুলক্ৰমে এটা বাৰ্তা গুচি গ'ল যে আফ্ৰিকান সোৱাইন ফ্লু। একচুৱেলি আফ্ৰিকান সোৱাইন ফ্লু নহয়, আফ্ৰিকান সোৱাইন ফিভাৰ। এই আফ্ৰিকান সোৱাইন ফিভাৰটো ইটো গাহৰিৰ পৰা ইটো গাহৰিলৈহে সংক্ৰমিত হয়, গতিকে তাৰ আফ্ৰিকান সোৱাইন ফিভাৰটো মানুহৰ দেহত কোনো আক্ৰান্ত নহয় বা কোনো ক্ষতি নহয়। কিন্তু কথা হ'ল এতিয়া যে অসমৰ বিভিন্ন জিলাত এই গাহৰি মাংসৰ ক্ষেত্ৰত বা পোৱালিৰ ক্ষেত্ৰত যে বজাৰত যে নিষিদ্ধ কৰিছে, এয়া কিন্তু আপোনালোকে ভুল নুবুজিব যে এই গাহৰি মাংস খোৱাৰ পৰা আফ্ৰিকান সোৱাইন ফিভাৰ মানৱ দেহলৈ যে আহিব এইটো কথা নহয়। আচলতে এই পালকসকলৰ গাহৰিখিনি সুৰক্ষাৰ স্বাৰ্থতেহে এই তেনেকৈ বিভিন্ন জিলাত নিষিদ্ধ ঘোষণা কৰিছে। ধন্যবাদ। হয়, ধন্যবাদ বিকুদাবাক ডাঙৰীয়া। এইফালে আমাৰ মাজত আছে যদুমণি, গতিকে তেখেতৰ আমাৰ পালকসকলৰ হৈ কি ক'ব? নমস্কাৰ। পালকসকল হৈ মই এটা কথাই ক'ম যে যিখিনি এতিয়া বৰ্তমান আফ্ৰিকান সোৱাইন ফিভাৰত বহুতো গাহৰি অলৰেডি মৰিছে বুলি গম পোৱা গৈছে, আৰু যিটো চৰকাৰে ধাৰ্য কৰি দিছে 15 কেজিলৈকে 2200 টকা, এইটোতো পৰ্যাপ্ত পৰিমাণৰ নহয়, এইটো আমাক বৰ্ধিত হাৰত আমাক লাগে। আমি আজি DC অফিচত আমি দিয়া হৈছে, আমাৰ যিখন স্মাৰকপত্ৰ তাত দিয়া হৈছে, আৰু আমাৰ মুখ্যমন্ত্ৰীলৈও দিয়া হৈছে, যাতে সেইখন কাৰ্যকৰী হৈ উঠে, আমি সেইটোৱে বিচাৰোঁ। হয়, ধন্যবাদ যদুমণি। এয়া আমাৰ কৃষ্ণনৰ ডাঙৰীয়া আছে, গতিকে তেখেতৰ পৰা অকণমান জানিব চেষ্টা কৰিম। সকলোকে নমস্কাৰ জনাইছোঁ। লগতে মই আজি আমি গোলাঘাট জিলা সমিতিৰ গাহৰি পালকসকল আমি আজি উপস্থিত হৈছোঁ, যিহেতু কালি পৰহি আমাৰ অসম চৰকাৰৰ পশুপালন মন্ত্ৰী অতুল বৰাদেৱে SOP এটা ঘোষণা কৰিছে, আৰু চৰকাৰৰ ফালৰ পৰা SOPটো দিছে। এই SOPত কিছুমানত আমি সন্তুষ্ট হোৱা নাই, কাৰণ SOPত উল্লেখ কৰা আছে আপোনাৰ যিখিনি গাহৰিৰ মূল্য, কালিং কৰাৰ গাহৰিৰ মূল্য, সেইখিনি মূল্য সন্তুষ্ট নহয়। লগতে আমাৰ যিটো ASF বেমাৰ হৈ আছে, এই ASF বেমাৰত আপোনাৰ যদি এটা ফাৰ্মত এই বেমাৰটো সোমাই আপোনাৰ 10 দিনৰ ভিতৰত হয়তো এই ফাৰ্মখন ধ্বংস হোৱাৰ সম্ভাৱনা থাকে। গতিকে এই ASF বেমাৰ নিৰ্মূলৰ কাৰণে বিশেষকৈ আমাৰ অসম চৰকাৰৰ সহযোগিতা লাগিবই, যিহেতু বহিৰাজ্যৰ পৰা গাহৰি যদি দিনে দিনে যদি আহি থাকে, এই ASF বেমাৰ কেতিয়াও কণ্ট্ৰল নহয়। সেয়ে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ অনুৰোধ জনাইছোঁ, তেখেতে এটা পদক্ষেপ লওক যাতে বহিৰাজ্যৰ গাহৰি আহি আমাৰ অসমত সোমাব নোৱাৰে। ধন্যবাদ। ধন্যবাদ কৃষ্ণনৰ ডাঙৰীয়া। আৰু এই গাহৰি উদ্যোগটোক লৈ পেলাই আজি নতুন প্ৰজন্মই বহুতে আগবাঢ়ি আহিছে, এই গাহৰি ফাৰ্মখনকে লৈ পেলাই নিজৰ জীৱিকা হিচাপে উপাৰ্জনৰ এটা পথ বাছি লৈছে। আদিত্য বুঢ়াগোহাঁই ডাঙৰীয়া, তেখেত চেণ্ট্ৰেল কমিটিৰ কাৰ্যালয়ৰ সম্পাদক, গতিকে তেখেতৰ পৰা অকণমান জানিব চেষ্টা কৰি সকলোকে মই নমস্কাৰ জনাইছোঁ। এনেকুৱা এটা ক্ষণত আমি আহি উপস্থিত হৈছোঁ যে আমি যদি গাহৰি মাংস এপিচ ঘৰলৈ আনো, কিন্তু আমাৰ ফাৰ্মখন সম্পূৰ্ণৰূপে ধ্বংস হৈ যাব। এই ক্ষেত্ৰত
যিখিনি জেগাত আমাৰ ASF ধৰা পৰিছে বা ডিটেক্ট হৈছে তাৰ পৰা আমাৰ ভেটেনেৰি ডিপাৰ্টমেণ্টে গোটেই যিটো চাৰ্কুল আমাৰ কণ্টেইনমেণ্ট জ'ন কৰিছে তাত গোটেইখিনি গাহৰিক কিন্তু জৰীপ কৰিব পৰা নাই তেখেতলোকে য'ত গৈছে জৰীপ কৰিবলৈ তাৰ পৰা গাহৰিখিনি আঁতৰাই দিয়া হৈছে কিন্তু সেই গাহৰিখিনি বৰ্তমান গোটেই বজাৰত বিক্ৰী হৈ আছে এই ক্ষেত্ৰত যদি চৰকাৰে এটা সিদ্ধান্ত লৈ পেলাই এই বজাৰৰ মাংস আৰু পোৱালি বিক্ৰীটো বন্ধ কৰিব লাগে সম্পূৰ্ণ তেতিয়া আমি আমাৰ নিজৰ ফাৰ্মখন সুৰক্ষিত কৰি ৰাখিব পাৰিম আৰু বন্ধুসকল আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিব লাগিব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব আৰু আজিলৈ আহোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় ধন্যবাদ বন্ধুসকল